নমস্কাৰ বন্ধু বান্ধৱীসকল, জব এডভাৰ্টাইজমেণ্ট চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজি আমি এইটো ভিডিঅ'ত আলোচনা কৰিম সাধাৰণ জ্ঞান অৰ্থাৎ জেনেৰেল নলেজৰ কেইটামান মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ। আৰু এই কুৱেশ্যনবোৰ আছাম পুলিচ, আছাম টেট, DTE এনেকুৱা ধৰণৰ কম্পিটিটিভ এক্সামত আহি থাকে। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। ভিডিঅ'টো চাই ভাল পালে এটা লাইক কৰি দিব, আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, আৰু যদি আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব। ফ্ৰেণ্ডছ, আজিৰ প্ৰথম কুৱেশ্যনটো হৈছে শ্ৰীমন্ত শংকৰদেৱৰ জন্ম হৈছিল। বন্ধু বান্ধৱীসকল, মই অকল শুদ্ধ এনচাৰটো কৈ যাম। ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন ক, 1449 চনত। শ্ৰীমন্ত শংকৰদেৱৰ পিতৃৰ নাম আছিল, শুদ্ধ এনচাৰ ক, কুসুম্বৰ ভূঞা। নেক্সট কুৱেশ্যন, বাবৰৰ জন্ম হৈছিল, ইয়াৰ শুদ্ধ এনচাৰ ক, ফৰগনাত। নেক্সট, বাবৰৰ আত্মীয় জীৱনীখনৰ নাম, শুদ্ধ এনচাৰ ক, বাবৰনামা। নেক্সট কুৱেশ্যন, বাবৰে আত্মীয় জীৱনীখন লিখিছিল, ইয়াৰ শুদ্ধ এনচাৰ ক, তুৰ্কীবাহাত। শ্বেৰশ্বাহৰ লৰালি কালৰ নাম, ইয়াৰ শুদ্ধ এনচাৰ ক, ফৰিদ। নেক্সট, মালিকীস্বত্ব দি মাটিৰ পাট্টা দিয়া নিয়ম প্ৰথম আৰম্ভ হৈছিল, ইয়াৰ শুদ্ধ এনচাৰ ক, শ্বেৰশ্বাহৰ দিনত। নেক্সট কুৱেশ্যন, গুড়াৰে ডাক অনা নিয়া ব্যৱস্থা প্ৰচলন কৰিছিল, ইয়াৰ শুদ্ধ এনচাৰ ক, শ্বেৰশ্বাহে। নেক্সট, প্ৰথম পানীপথৰ যুদ্ধ হৈছিল, মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন ক, 1526 চনত। নেক্সট, খনুৱা যুদ্ধ হৈছিল, ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন ক, 1527 চনত খনুৱা যুদ্ধ হৈছিল। দিল্লীত হোৰ বংশ স্থাপন কৰে, ইয়াৰ শুদ্ধ এনচাৰ ক, শ্বেৰশ্বাহ। শ্বেৰশ্বাহে দিল্লীত হোৰ বংশ স্থাপন কৰিছিল। পানীপথৰ দ্বিতীয় যুদ্ধ হৈছিল, এইটো ইম্পৰ্টেণ্ট আছে, ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন ক, 1556 চনত পানীপথৰ দ্বিতীয় যুদ্ধ হৈছিল। ইংৰাজ প্ৰতিনিধি কেপ্টেইন হংকিচ কাৰ দিনত ভাৰতলৈ আহিছিল, ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন ক, জাহাংগীৰৰ দিনত। জাহাংগীৰৰ পত্নীৰ নাম আছিল, শুদ্ধ এনচাৰ ক, নুৰি জাহান। নেক্সট কুৱেশ্যন, শিৱাজীয়ে কোনটো দুৰ্গত ৰাজ অভিষেকক পাতিছিল, ইয়াৰ শুদ্ধ এনচাৰ ক, ৰায়গড় দুৰ্গত। নেক্সট, শৰাইঘাটৰ যুদ্ধৰ সময় মোগল সম্ৰাট কোন আছিল, ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন ক, ঔৰংগজেব। মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এটা, শৰাইঘাটৰ যুদ্ধৰ সময়ত মোগলৰ সম্ৰাট আছিল ঔৰংগজেব। নেক্সট কুৱেশ্যন, শৰাইঘাটৰ যুদ্ধৰ সময়ত আহোম ৰজা কোন আছিল, শুদ্ধ এনচাৰ ক, চক্ৰধৰ সিংহ। নেক্সট, শৰাইঘাটৰ যুদ্ধত মোগল সেনাপতি কোন আছিল, শুদ্ধ এনচাৰ ক, ৰামসিংহ। নেক্সট কুৱেশ্যন, শৰাইঘাটৰ যুদ্ধত উশাম সেনাপতি আছিল, ইয়াৰ শুদ্ধ এনচাৰ ক, লাচিত বৰফুকন। নেক্সট, মন চবদাৰী প্ৰথা প্ৰৱৰ্তন কৰিছিল, কাৰেক্ট এনচাৰ ক, আকবৰে। দিন ই ইলাহী পন্থাৰ প্ৰৱৰ্তন হ'ল, ইয়াৰ শুদ্ধ এনচাৰ ক, আকবৰ। তাৰপিছৰটো আছে, বাবৰৰ আত্মীয় জীৱনীখনৰ নাম হ'ল, ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন ক,
তুজুক ই বাবরি হুমায়ুন নামা লিখিছিল ইয়ার শুদ্ধ এনসার ক গুলবদন বেগম গুলবদন বেগমে হুমায়ুন নামা লিখিছিল নেক্সট কুৱেশ্যন আইন ই আকবরী রচনা করেছিল ইয়ার শুদ্ধ এনসার ক আবুল ফজল নেক্সট তুজক ই জাহাঙ্গীর রচনা করেছিল ইয়ার শুদ্ধ এনসার ক জাহাঙ্গীর জাহাঙ্গীরে তুজক ই জাহাঙ্গীরি রচনা করেছিল বন্ধু বান্ধবী সকল আসাম পুলিশ আর আসাম টেটের কারণে মই ভালেকেইটা জিকের কোশ্চেন এনসার বনাইছো যদি আপনি চা নাই ভিডিও ডেসক্রিপশনের লিঙ্কবুর দিয়ে দিম তাত যাই কিনা আপনি চাই লব পারিব নেক্সট কোন মোগল সম্রাটর দিনত রামায়ণ মহাভারত গ্রন্থকেইখন পার্সি ভাষালৈ প্রথমে অনুবাদ করেছিল এটা ইম্পর্টেন্ট আছে ইয়ার শুদ্ধ এনসার ক আকবর নেক্সট রামচরিত মানস রচনা করেছিল ইয়ার শুদ্ধ এনসার হব অপশন ক তুলসী দাস নেক্সট বিখ্যাত সংগীত জগৎ তানহেন কার রাজসভাত আছিল এনসার ক আকবরর নেক্সট হুর দাস কোন মোগল সম্রাট রাজসভাত সংগীত আছিল ইয়ার শুদ্ধ এনসার ক আকবর নেক্সট দ্য ইস্ট ইন্ডিয়া কোম্পানি প্রতিষ্ঠা হয়েছিল মোস্ট ইম্পর্টেন্ট কুয়েশ্চন ইয়ার শুদ্ধ এনসারটো হব অপশন ক 1602 চনত দ্য ইস্ট ইন্ডিয়া কোম্পানি প্রতিষ্ঠা হয়েছিল ইস্ট ইন্ডিয়া কোম্পানিয়ে কলিকাতাত ফোর্ট উইলিয়াম দুর্গা নির্মাণ করেছিল ইয়ার শুদ্ধ এনসারটো হব অপশন ক 1700 চনত পলাশী যুদ্ধ হয়েছিল এটা ইম্পর্টেন্ট আছে উত্তর ক 1757 চনত পলাশী যুদ্ধ হয়েছিল নেক্সট বক্সার যুদ্ধ হয়েছিল অপশন ক 1764 চনত বক্সার যুদ্ধ হয়েছিল নেক্সট কুৱেশ্যন বঙ্গদেশৰ প্ৰথমগৰাকী গভৰ্ণৰ জেনেৰেল আছিল ইয়াৰ শুদ্ধ এনচাৰ ক বাৰেন হেষ্টিংছ নেক্সট ভাৰতৰ প্ৰথমগৰাকী গভৰ্ণৰ জেনেৰেল আছিল মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন শুদ্ধ এনচাৰ ক লৰ্ড উইলিয়াম বেণ্টিং লৰ্ড উইলিয়াম বেণ্টিং আছিল ভাৰতৰ প্ৰথমগৰাকী গভৰ্ণৰ জেনেৰেল নেক্সট কুৱেশ্যন চিৰস্থায়ী ৰাজ্য ব্যৱস্থাৰ প্ৰৱৰ্তন কৰিছিল শুদ্ধ এনচাৰ ক কৰ্ণবালিচ নেক্সট কদৰ মৈত্ৰীৰ নীতিৰ প্ৰৱৰ্তক হ'ল শুদ্ধ এনচাৰ ক লৰ্ড বেলেছলি ব্ৰিটিছৰ দিনত ভাৰতৰ প্ৰথমখন চিকিৎসা মহাবিদ্যালয় স্থাপন কৰা হৈছিল মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন শুদ্ধ এনচাৰ ক কলকাতাত নেক্সট চুকাফাই চৰাইদেউত ৰাজধানী পাতিছিল শুদ্ধ এনচাৰ ক 1253 খ্ৰীষ্টাব্দত নেক্সট আহোম ৰাজ্য প্ৰতিষ্ঠা কৰিছিল ইয়াৰ শুদ্ধ এনচাৰ ক চুকাফাই চুকাফাই আহোম ৰাজ্য প্ৰতিষ্ঠা কৰিছিল নেক্সট বামুণী কোঁৱৰৰ আন এটা নাম হ'ল ইয়াৰ শুদ্ধ এনচাৰ ক চুডাংফা কোনজন আহোম ৰজাৰ দিনৰ পৰা আহোম ৰজাসকলে আহোম নামৰ উপৰিও হিন্দু নাম গ্ৰহণ কৰা প্ৰথা লয় বা প্ৰথা চলে ইয়াৰ শুদ্ধ এনচাৰ ক চুহুংমুহুং নেক্সট কুৱেশ্যন চুহুংমুহুঙে কি হিন্দু নাম লৈছিল শুদ্ধ এনচাৰ ক স্বৰ্গনাৰায়ণ নেক্সট আহোমসকলৰ প্ৰথমগৰাকী বৰপাত্ৰ গোহাঁইৰ নাম কি শুদ্ধ এনচাৰ ক কনচেং বৰপাত্ৰ বৰগোহাঁই নেক্সট মূলা গাভৰুৰ স্বামীৰ নাম কি আছিল এনচাৰ ক
ফাচেংমুং বৰগোহাঁই। ফাচেংমুং বৰগোহাঁই আছিল মূলা গাভৰুৰ শ্ৰামীৰ নাম। নেক্সট, পাটকাই পৰ্বতৰ পুৰণি নাম আছিল, শুদ্ধ এনচাৰ ক, দৈকাই ৰং। দৈকাই ৰং আছিল পাটকাই পৰ্বতৰ পুৰণি নাম। নেক্সট কুৱেশ্যন, চুতেউফাৰ পুতেকৰ নাম আছিল, ইয়াৰ শুদ্ধ এনচাৰ ক, চুবিনফা। নেক্সট, আহোম ৰজালৈ বিয়া দিয়া কমতা ৰজাৰ জীয়েকৰ নাম কি আছিল? মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, ইয়াৰ শুদ্ধ এনচাৰ ক, বাজনী। চুকাফাৰ মৃত্যুৰ পিছত 4 বছৰমান ৰজা পাতিবলৈ ৰাজকোঁৱৰৰ বিচাৰি পোৱা নাছিল, তেতিয়া কোনে আহোম ৰাজ্যৰ শাসন চলাইছিল? শুদ্ধ এনচাৰ ক, দা ডাঙৰীয়াসকলে। নেক্সট, বামুণী কোঁৱৰৰ বাপেকৰ নাম কি আছিল? শুদ্ধ এনচাৰ ক, তাও খামথি। নেক্সট, কোনজন আহোম ৰজাৰ দিনৰ পৰা হিঙৰি গড়ত উঠা নিয়ম প্ৰৱৰ্তন হৈছিল? শুদ্ধ এনচাৰ ক, চুডাংফা বা বামুণী কোঁৱৰ। নেক্সট কুৱেশ্যন, হিঙৰি গড়ত তলৰ কোনটো নাছিল? ইয়াৰ শুদ্ধ এনচাৰ ক, খুলুংগৰ। নেক্সট, আৰু আজি লাষ্ট কুৱেশ্যনটো হৈছে, নৰনাৰায়ণে কামাখ্যা মন্দিৰ পুনৰ নিৰ্মাণ কৰিছিল, এই কাম তদাৰকৰ বাবে নিয়োগ কৰা বিষয়াজনৰ নাম কি আছিল? ইয়াৰ শুদ্ধ এনচাৰ অপশ্যন ক, মেক মুকুন্দম। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো এইখিনি। যদি ভিডিঅ'টো চাই ভাল পাইছে এটা লাইক কৰি দিব, আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, আৰু যদি আপুনি জব এডভাৰ্টাইজমেণ্ট চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব, এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ সকলোতকৈ আগতীয়াকৈ পাবলৈ।